নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ লখিমপুৰ জিলাৰ দশম শ্ৰেণীৰ প্ৰি ফাইনেল এক্সামিনেশ্যন 2022ৰ ইলেক্টিভ ছাবজেক্ট মিউজিক ভকেল কুৱেশ্যন পেপাৰখন। তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সময়মতে পোৱা। তেন্তে আহা আজি আমি মিউজিকৰ কুৱেশ্যন পেপাৰখন চাই লওঁ।